Hey guys, সকলোতকৈ কম দামী 4G ফিচাৰ্ছ ফোন বুলি ক'লে আপোনালোকৰ বাৰু কোনবোৰ ফোনলৈ মনত পৰে? নিশ্চয় এইবোৰ ফোনলৈ মনত পৰে। এইটো হৈছে মাইক্ৰোমেক্স ভাৰত ওৱান, যোনটো 2200-2500 মান টকাত পোৱা যায়। তাৰ পিছত জিঅ' ফোনটো সেইটো 1500 টকাত পোৱা যায়। তাৰ পিছত গুগলে এইবাৰ নতুনকৈ এটা 4G ফিচাৰ্ছ ফোন লঞ্চ কৰিছে, যোনটো এইবিলাক ফোনতকৈ কম দামত সেইটো ফোন পোৱা যায়। আৰু সেই ফোনটোৰ বিষয়ে আজি কথা পাতিম, কিমাননো দাম আৰু কেতিয়া আপোনালোকে সেই ফোনটো পাব, সেই বিষয়ে আজি আমি কথা পাতিম। বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰো। So guys, Google নতুনকৈ লঞ্চ কৰা এই ফোনটোৰ নাম হৈছে Google wizphone WP006। এই ফোনটোত আপোনালোকে কেমেৰা পাব, ৰেয়াৰ কেমেৰা 2 মেগাপিক্সেল, ফ্ৰন্ট কেমেৰা VGA ফ্ৰন্ট কেমেৰা পাব। এই ফোনটোত আপোনালোকে প্ৰচেছৰ পাব SPRD ডুৱেল কোৰ প্ৰচেছৰ পাব, RAM পাব 512 MB আৰু লগতে আপোনালোকে ইয়াত 4GB ইন্টাৰনেল ষ্টৰেজ পাব আৰু ইয়াত আপোনালোকে বেটাৰী বেকআপ মজা বেটাৰী বেকআপ পাব, বেটাৰী কেপাসিটি ধুনীয়া পাব। ইয়াত আপোনালোকে 1800 mAh ইয়াত আপোনালোকে বেটাৰী পাব। আৰু ফ্ৰেন্ডছ, ইয়াত আপোনালোকে কি ফিচাৰ্ছ পাব তাৰ বিষয়ে কৈ আছো। ইয়াত আপোনালোকে ইউটিউব পাব, হোৱাটছএপ পাব, ফেচবুকৰ দৰে এপ পাব আৰু ইয়াত আপোনালোকে গুগলৰ বহুতো এপ ইয়াত আপোনালোকে দেখা পাব। আৰু ইয়াত আপোনালোকে গুগল এছিষ্টেণ্টৰো ছাপোৰ্ট ইয়াত আপোনালোকে পাই যাব। আৰু ফ্ৰেন্ডছ, এতিয়া এই ফোনটোৰ দাম কিমান বা কেতিয়া আপোনালোকে এই ফোনটো পাব তাৰ বিষয়ে কৈ আছো। এই ফোনটো বৰ্তমানলৈকে এই ফোনটো ভাৰতত লঞ্চ কৰা হোৱা নাই, যদিও এই ফোনটো কেইমাহমান আগতে ইণ্ডোনেছিয়াত গুগলে লঞ্চ কৰিছে আৰু অতি সোনকালে ভাৰতত এই ফোনটো লঞ্চ কৰিব গুগলে। আৰু এই ফোনটো আপোনালোকে 500 টকাত পাই যাব। আৰু এই ফোনটোৱে নিশ্চয় বাকী ফোনবোৰক ভাল টক্কৰ দিব। সো গাইজ, এই ফোনটোৰ বিষয়ে এইখিনিয়ে আছিল, মই যিখিনি গম পাইছো। সো ফ্ৰেন্ডছ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানে, ধন্যবাদ।